আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো তাসমিয়া মজিদে। প্ৰধানমন্ত্ৰী জন ধন যোজনাৰ অধীনত এতিয়ালৈকে সৰ্বমুঠ 41.75 কোটি একাউণ্ট মুকলি কৰা হৈছে। লোকসভাত কেন্দ্ৰীয় বিত্ত দপ্তৰৰ ৰাজ্যমন্ত্ৰী অনুৰাগ ঠাকুৰে তেওঁলৈ সোধা এক প্ৰশ্নৰ উত্তৰত এই কথা প্ৰকাশ কৰি কয় যে ৰাজহুৱা খণ্ডৰ বেংকত প্ৰায় 40 কোটি বেংক একাউণ্ট খোলাৰ লগতে 14টা মুখ্য ব্যক্তিগত খণ্ডৰ বেংকত প্ৰায় 1 কোটি বেংক একাউণ্ট মুকলি কৰা হৈছে। উত্তৰাখণ্ডত অলপতে হিমস্খলনৰ ফলত হোৱা দুৰ্যোগত প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা 31জনলৈ বৃদ্ধি পাইছে। উত্তৰাখণ্ডৰ চামোলি জিলাৰ তপোবনত এটা সুৰংগত আবদ্ধ হৈ থকা প্ৰায় 35গৰাকী শ্ৰমিকক উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰখা হৈছে। শেহতীয়াকৈ লাভ কৰা তথ্য অনুসৰি যোৱা দেওবাৰে সংঘটিত এই দুৰ্যোগৰ পিছত 170গৰাকী লোক নিৰুদ্দেশ হৈ আছে। আজি পুৱা ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বাহিনীৰ জোৱানে ৰেইনিগাঁৱৰ ধ্বংসস্তূপৰ পৰা 2টা মৃতদেহ উদ্ধাৰ কৰে। ইফালে ভাৰতীয় বায়ুসেনা বাহিনীৰ হেলিকপ্টাৰৰ যোগেদি দুৰ্যোগ প্ৰভাৱিত 13খন গাঁৱলৈ ৰেচন সামগ্ৰী বিতৰণ কৰা হৈছে। ৰাজ্য চৰকাৰে এই দুৰ্যোগত প্ৰাণ হেৰুওৱা লোকৰ পৰিয়ালবৰ্গলৈ 4 লাখ টকাৰ এককালীন সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছে। উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱতে দুৰ্যোগগ্ৰস্ত অঞ্চলসমূহ আকাশমাৰ্গেৰে পৰিদৰ্শন কৰে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অঞ্চলটোলৈ স্বাভাৱিক অৱস্থা ঘূৰাই আনিবলৈ তথা উদ্ধাৰ অভিযানৰ বাবে কেন্দ্ৰীয় চৰকাৰে সম্ভৱপৰ সকলো পদক্ষেপ গ্ৰহণ কৰাৰো আশ্বাস দিয়ে। ভাৰতত এই পৰ্যন্ত 62,59,000ৰো অধিক লোকক কোভিড-19 প্ৰতিষেধক প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জনোৱা মতে যোৱা 24 ঘণ্টাত 4,46,000ৰো অধিক ব্যক্তিক কোভিড-19 প্ৰতিষেধকৰ পালি প্ৰদান কৰা হৈছে। অন্যহাতেদি দেশত যোৱা 24 ঘণ্টাত 14,000ৰো অধিক কৰোণা ৰোগীয়ে সুস্থ হৈ উঠাত সম্প্ৰতি এই মহামাৰীৰ পৰা আৰোগ্য হৈ উঠা ৰোগীৰ হাৰ 97.25% ঊৰ্ধগামী হৈছে। ইফালে যোৱা 24 ঘণ্টাত 9,110জন ব্যক্তি কোভিড-19 সংক্ৰমিত হৈছে আৰু 78গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে। কৃষকসকলৰ বাবে এক আশাৰ ৰেঙনি কঢ়িয়াই ডিব্ৰুগড় জিলাৰ খোৱাংঘাটত ভাৰতীয় খাদ্য নিগমে ডিব্ৰুগড় জিলা প্ৰশাসন আৰু খাদ্য তথা অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ সহযোগত কৃষকৰ পৰা ন্যূনতম সমৰ্থন মূল্যত ধান সংগ্ৰহৰ লক্ষ্যৰে আজিৰে পৰা কাৰ্যক্ষম হোৱাকৈ এক ধান ক্ৰয় কেন্দ্ৰ মুকলি কৰিছে। সপ্তাহত 3টা দিন ক্ৰমে সোমবাৰ, বুধবাৰ আৰু শুকুৰবাৰে খোলা থাকিবলগীয়া এই ধান ক্ৰয় কেন্দ্ৰৰ জৰিয়তে কোনো মধ্যভোগীৰ হস্তক্ষেপ নথকাকৈ কৃষকৰ পৰা ন্যূনতম সমৰ্থন মূল্য প্ৰতি কুইণ্টেল 1,868 টকাত নিৰ্ধাৰিত গুণগত মানসম্পন্ন ধান ক্ৰয় কৰা হ'ব। আজি খোৱাংঘাটত থকা বেৰিয়া ধান মিলত এই ধান ক্ৰয় কেন্দ্ৰটি ডিব্ৰুগড় জিলাৰ অতিৰিক্ত উপায়ুক্ত ৰাজীৱ থাপাই মুকলি কৰে। এই কেন্দ্ৰটোৰ জৰিয়তে কৃষকৰ পৰা মুঠ 2,000 মেট্ৰিক টন ধান সংগ্ৰহৰ লক্ষ্য স্থিৰ কৰা হৈছে। এই অনুষ্ঠানত অতিৰিক্ত উপায়ুক্ত ৰাজীৱ থাপাই কৃষি বিষয়াসকলক কৃষকৰ সৈতে সমন্বয় ৰক্ষা কৰি নিৰ্ধাৰিত 2,000 মেট্ৰিক টনতকৈ 3 গুণ বেছি ধান ক্ৰয় কৰাৰ দিশত ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনায়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি চাবুৱাৰ বিন্ধাকটা মুলুক গাঁৱত বন্যপ্ৰাণী চিকিৎসা আৰু গৱেষণাৰ যৌথ ব্যৱস্থা থকা দেশৰ প্ৰথমটো প্ৰকল্প হিচাপে বন্যপ্ৰাণী স্বাস্থ্য আৰু গৱেষণা প্ৰতিষ্ঠানৰ আধাৰশিলা স্থাপন কৰে। দেহৰাদুনস্থিত ভাৰতীয় বন্যপ্ৰাণী প্ৰতিষ্ঠানৰ আৰ্হিত নিৰ্মাণ হ'বলগীয়া এই প্ৰতিষ্ঠানৰ বাবে 120 বিঘা মাটি আবণ্টন দিয়া হৈছে। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে দিহিংপাটকাই অভয়াৰণ্যক আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰাৰ লগতে ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকলক স্মাৰ্টফোন আৰু সৌৰশক্তিচালিত লাইট প্ৰদান কৰে। তদুপৰি এই অনুষ্ঠানৰ পৰাই ডিব্ৰুগড় জিলাৰ জকাই আৰু চৰাইদেউ জিলাৰ চোলা বনাঞ্চলৰ সাহিত্য মনীষী উপবন ভাৰ্চুৱেল ব্যৱস্থাৰ মাধ্যমেৰে মুকলি কৰা হয়। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰী সোণোৱালে চাবুৱাৰ নিৰ্মীয়মান কলাগুৰু বিষ্ণুৰাভা সাংস্কৃতিক আৰু ক্ৰীড়া প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কামৰ উদ্বোধন কৰে। অন্যহাতেদি মুখ্যমন্ত্ৰীয়ে কালি জলজীৱন মিছনৰ অধীনত মিৰিগাঁও আৰু বৰাগাধৈ পানী যোগান আঁচনি পুনৰ নৱীকৰণৰ কামৰো শুভাৰম্ভ কৰে। ভাষণ প্ৰসংগত দিহিংপাটকা ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষাৰ বাবে লাইকা দধিয়া ৰাইজে আগবঢ়োৱা সহযোগিতাৰ বাবে তেওঁলোকক কৃতজ্ঞতা জ্ঞাপন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে লাইকা দধিয়া ৰাইজক পুনৰ সংস্থাপনৰ বাবে অঞ্চলটোৰ প্ৰতিটো পৰিয়ালকে চৰকাৰে 1 লাখ টকাৰ আৰ্থিক সাহায্য আগবঢ়াব। সংশ্লিষ্ট জিলা দুখনৰ উপায়ুক্তসকলে তালিকা দাখিল কৰাৰ পিছতে ৰাইজৰ একাউণ্টত এই ধন প্ৰদান কৰা হ'ব বুলিও তেওঁ জানিবলৈ দিয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তথা বাঘ সংৰক্ষণ কৰ্তৃপক্ষই যোৱা 6 আৰু 7 ফেব্ৰুৱাৰীত 2দিনীয়া পিয়ল সম্পন্ন কৰে। চৰকাৰী সূত্ৰই জনোৱা মতে শেহতীয়াকৈ সম্পন্ন হোৱা এই তৃতীয় বাৰ্ষিক পিয়ল অনুসৰি সৰ্বমুঠ 93,491টা পক্ষী গণনা কৰা হয়। অন্যহাতে এই পিয়ল কাৰ্যত 112বিধ প্ৰজাতিৰ পক্ষী পোৱা যায়। উদ্যানখনত পূৰ্বৰ তুলনাত 59,000ৰো অধিক পক্ষীৰ সংখ্যা বৃদ্ধি পোৱাৰ তথ্য প্ৰকাশ পাইছে। যোৱা বছৰ 34,284টা পক্ষী গণনা কৰি পোৱা গৈছিল। উল্লেখযোগ্য যে উদ্যানখনৰ লাওখোৱা বুঢ়াচাপৰি বন্যপ্ৰাণী অভয়াৰণ্যত পক্ষীৰ সংখ্যা সৰ্বাধিক বৃদ্ধি পাইছে। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।